নমস্কাৰ, আসাম গাইডৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মহাপুৰুষীয় সমাজৰ নৱম বাৰ্ষিক পূৰ্ণাংগ কেন্দ্ৰীয় আৰু দৰং জিলা অধিৱেশনৰ চলিছে মহা আয়োজন, আৰু একে স্থানতে আজিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে পুনীয়া গৰৈমৰা নৱমিলন গৰখীয়া সভা। আহকচোন আমি মূজা মহতো ক্ষেত্ৰলৈ যাওঁ। মহাপুৰুষীয়া সমাজৰ নৱম বাৰ্ষিক অধিৱেশনখনেই এইবাৰ পুনীয়া গৰৈমৰা আৰু পকাদলি শাখাৰ উদ্যোগত আমাৰ এই অঞ্চলত আয়োজিত হ'ব। এই অধিৱেশনখন 7-8-9 তাৰিখে ইয়াতে আৰম্ভ হ'ব আৰু 9 ফেব্ৰুৱাৰীত এই অধিৱেশন শেষ হ'ব। ইয়াতে আমি সকলো প্ৰস্তুতিৰ সকলো কাম শেষ কৰিছোঁ, প্ৰায় শেষ কৰাৰ পথত আহিছে আৰু ইয়াতে প্ৰায় 15,000-16,000 মানুহৰ সমাগম হ'ব বুলি আমি আশা কৰিছোঁ। আৰু সেই সকলো অতিথিক আমি আদৰিবৰ কাৰণে আমি পাৰ্যমানে আমি তাৰ যা যোগাৰবিলাক কৰিছোঁ আৰু বোধহয় 2-1 দিনৰ ভিতৰতে যা যোগাৰ কৰাখিনি শেষ হৈ যাব। আৰু লগতে মই সদৌ অসমৰ ভক্তমান ৰাইজসকলক আমাৰ এই অনুষ্ঠানলৈ আমন্ত্ৰণ জনাইছোঁ, তেওঁলোকে আহি আমাৰ এই অনুষ্ঠান যাতে সাফল্যমণ্ডিত কৰে আৰু আমাক কৃতাৰ্থ কৰে আৰু আমাক সেৱা কৰাৰ কাৰণে যি সুবিধাখন কৰি দিলে আমি অতি আনন্দিত হ'ম। কৃষ্ণ, আজি মাঘ মাহৰ 20 তাৰিখ আৰু ইংৰাজী হ'ল 4 ফেব্ৰুৱাৰী। আমাৰ প্ৰতি বছৰ আজি সপ্তবিংশতিতম বছৰ হ'ল। ইয়াত গৰখীয়া সভাখন আমি ইয়াতে পাতোঁ প্ৰত্যেক মাঘ মাহৰ 20 তাৰিখে। প্ৰায় 10,000 ভক্তৰ সমাগম হয়। এইবাৰ 7-8-9 ফেব্ৰুৱাৰী তাৰিখে মহাপুৰুষীয়া সমাজৰ অসম ভিত্তিক আৰু জিলাভিত্তিক আমাৰ ইয়াতে অনুষ্ঠান অনুষ্ঠিত হ'ব, কেন্দ্ৰীয় অধিৱেশন অনুষ্ঠিত হ'ব। তাৰ কাৰণে আমি যাৱতীয় যিবিলাক এই প্ৰস্তুতি যোগাৰ কৰিব লাগে সেইবিলাক আমি কৰিছোঁ। ইয়াত প্ৰায় 20,000 মান ভক্তৰ সমাৱেশ হ'ব আৰু তেওঁলোকক অভ্যৰ্থনা বা সেৱা শুশ্ৰূষা কৰিবৰ কাৰণে আমি যত প্ৰাণাস্তি চেষ্টা চলাই আছোঁ। আজি আমাৰ ইয়াত পুনীয়া গৰৈমৰা নৱমিলন গৰখীয়া সভাৰ সভা চলি আছে। যোৱাকালি বিষয় বাছনি সভা হৈ গ'ল, আজি মূল সভাখন আমাৰ আৰম্ভ হৈছে। ৰাতিপুৱা ভাগৱত স্থাপনৰ কাৰ্যসূচী আৰম্ভ হৈছে। ৰাতি 9 বজাৰ পৰা আমাৰ পালনাম আছে বা ৰাতিপুৱালৈকে আমি তাত দুযোৰা পাঠক আমি আহ্বান জনাইছোঁ, দুটা দল আহ্বান জনাইছোঁ। এটা হৈছে নলবাৰীৰ গিৰিশ বৰ্মন আৰু আমাৰ মন্তু ডেকা কলিতাপাৰা,